মাকে ছয় ইচ্ছাৰে নিজৰ তেজ মঙহৰ ছোৱালীক এনেকৈ বিপদৰ মুখলৈ ঠেলি দিব নোৱাৰে। তেতিয়াহ'লে সেয়া কি আছিল পৰিস্থিতি? আৰু মোৰ মতে কথাবোৰ ইমান গৰমে গৰমে নহয়, দেৰিকৈ গম পাইছে, ভালে হৈছে। তাই আকৌ কি কৰিলে? তাইক আপোনালোকে ইমানকৈ প্ৰশ্ৰয় নিদিয়া হলে আজি আপোনালোকৰ ঘৰৰ অৱস্থা এনেকুৱা নহয়। তুমি কি কৈ আছা? এইবোৰ সঁচা কথাকেই কৈছো। কি কলা তুমি? নহয় মানে দাদা, তুমি পৰীৰ কথা কিবা কৈ আছিলা। নহয় মানে দাদা, আজিকালি আকৌ ঘৰখনৰ কোন কলৈ যায় মোক কৈ নাযায় নহয়। তোমাক কি জানি? দেউতাক আমাৰ ঘৰলৈ গৈছে, মানে মোৰ দেউতাৰ খবৰ ল'বলৈ। কি? মই এটা কথা ভাবিছো, মৃতিককে কৈ দিওঁ নেকি বাৰু এইবোৰ? মোৰ ঘৰখনত যিবোৰ ঘটনা ঘটি আছে তই জান, আৰু যিবোৰ ঘটনা ঘটিবলৈ গৈছিল সেইবোৰ ঘটনাও তই আগতীয়াকৈ গম পাইছিলি। কোনবোৰ ঘটনা বৰ্তা? ৰুঞ্জন আৰু গুণগুণৰ কথা। বিয়াৰ দিনাই যে পলাশ আৰু গুণগুণে মোৰ জীৱনলৈ ধুমুহা নমাই আনিব এই কথাটো তই আগতীয়াকৈ জানিছিলি। জানিছিলি যদি মোক নকলি নে মোক বিপদত পেলাই ৰং চাবলৈ মন কৰিছিলি। মই সেইবোৰ কেতিয়াও জনা নাছিলো বৰ্তা। তই মিছা মাতিছ, মই তোৰ বৰদেউতাৰ। মোৰ আজিৰ এই অৱস্থাটো চাবলৈকে তই মোক কোৱা নাছিলি, নহয় জানো? আৰু তই এইটো কথাও জান যে পলাশ আৰু গুণগুণৰ মাজত কি ঘটিছিল সেয়া তোৰ বাহিৰে আন কোনেও নাজানে। মিছা কথা বৰ্তা, মই সেইবোৰ কেতিয়াও জনা নাছিলো। মিছা নে সঁচা সেয়া তই নিশ্চয় জান। মোৰ মাত্ৰ এটাই দুখ, ইচ্ছা কৰালে তই মোক এই বিপদৰ পৰা বচাব পাৰিলিহেঁতেন, কিন্তু তই তেনেকুৱা নকৰিলি। সাপ হৈ কুটি এতিয়া বেজ হৈ জাৰিবলৈ আহিছ বৰ্তা। আপুনি মই তোক হাত জোৰ কৰি কৈছো, তই আৰু এইখন ঘৰলৈ নাহিবি। ভৱিষ্যতে যাতে তোক আৰু ইয়াত দেখা নাপাওঁ, আশা কৰোঁ তই বৰদেউতাৰ কথা ৰাখিবি। মই যি সিদ্ধান্ত লৈছো সেয়া বহুত ভাবি চিন্তি চাই লৈছো, গতিকে তোমালোকে মাজত মাত নামাতিবা। বৰ বৰমা বৰ্তা চেলাইছিলে নহয়। ঔ দিলে যেন পাওঁ। অপুৰি ৰবাচোন ৰবা, কি হৈছে তোমাৰ? কান্দি আছা যে? না মাতে একেবাৰে। বৰ বৰ্তা বৰমা বুলি ঘনিষ্ঠ হ'বলৈ গৈছিলে নহয়, পাইছে এতিয়া। একেবাৰে বৰদেউতাকৰ ঘৰলৈ যাবলৈ পালে, তাইৰ মাটিত ভৰিয়ে নপৰে। বাৰু এতিয়া মোৰ কামটো হ'ল, যেতিয়া যোৱাই ভাল হ'ব। কি হৈছে? মই না মোৰ ভৰিটো অকণমান পোনাই দেচোন, ভাগিলেই নেকি জানো? ছিগি যাব যেন লাগিছে মই না। ফুলি গৈছে দেখোন ভৰিখন। বাথৰুমলৈ যাওঁতে মোচকা খালো। ৰবচোন মোৰ বৌক মাতো। ৰ, কোনো দৰকাৰ নাই, এনেও তোৰ বৌয়েৰে আহি মোৰ কেৰ নলয়হি। কাবিৰি কত? কাবিৰি বাইদেউ নাই নহয়, ওলাই গ'ল। এওলৈ ফোন কৰিছিলোঁ, তেওঁ দেখোন ফোনটো ৰিচিভ কৰা নাই। মই না চাচোন পেইন ৰিলিফৰ কিবা মলম পাওঁ নেকি? চাইছোঁ ৰ'ব। পাইছোঁ, সানি দেচোন। আপুনি অকণমান ধৈৰ্য ধৰকচোন, ভাল হ'ব। মা কি হৈছে আপোনাৰ? বাইদেউ বাথৰুমলৈ যাওঁতে পৰিলে, ময়ো কেকনি শুনিহে দেখিছোঁ। মা আপুনি বাৰু কেনেকুৱা মানুহ, মোকতো কোনোবাই এবাৰ মাতি দিব পাৰে। চাওঁ কি হৈছে, চাওঁ মই না মোক দিয়াচোন। চাওঁ এনেকৈ মালিচ নকৰে নহয়, মালিচ কৰি থাকিলে ভৰিখন ফুলি যাব। চাওঁ বৌ, আপুনি নালাগে, মোক দিয়ক। কি কথাবোৰ কৈছা তুমি মইনা? যোৱাচোন যোৱা, গৰম পানী অকণ কৰি আনাগৈ। যোৱা যোৱা মইনা, এতিয়া গৰম পানীৰ সেক নিদিলে ভাল নহ'ব যেন পাইছোঁ। কি চাই আছা তুমি মুখলৈ? যোৱা আকৌ। ৰ'ব মা, অলপ সময় ৰ'ব, আপুনি ভাল পাই যাব। এতিয়া ভৰিখন অকণমান চিধা কৰি ৰাখিব লাগিব, মই মলম লগাই দিছোঁ, বিষটো কমিলেহে অলপ ভাল পাব। চাওঁ অকণমান আজি দিয়কচোন, ভাল হৈ যাব ৰ'ব।
খুড়াই তোমাক তেনেকৈ ক'ব পাৰিলে আচৰিত। নাকান্দি মানে পৰি প্লিজ, চোৱা এইবিলাক কিবা ভুল বুজাবুজিৰ কাৰণে হৈছে চাগে, বুজিছা? তাকেইতো, মোক বৰ্তাই ঘৰৰ পৰা উলিয়াই দিয়াৰ কাৰণে মোৰ অলপো আপত্তি নাই। কিন্তু যিজন বৰ্তাই মোক সৰুৰ পৰা ইমান মৰম কৰি ডাঙৰ কৰিলে, সেইজন বৰ্তাই মোক কেনেকে অবিশ্বাস কৰিব পাৰিলে? তাকেইতো, কথাবিলাক কিবা মোৰ এতিয়াও দেখোন সপোন সপোনেই লাগে। যিজন বৰ্তাই আজিলৈকে মোক এটা ধমকি দি পোৱা নাই, ইমান এটা কঠোৰ শাস্তি কেনেকৈ দিব পাৰিলে? পৰি চোৱা না, আচলতে খুড়া বহুত আৱেগিক হৈ আছে, সেইকাৰণেহে তোমাক তেনেকৈ খং কৰিব পাৰিলে। মই এতিয়া বৰ্তা আৰু বৰমা নোহোৱাকে কেনেকে থাকো কোৱাচোন? ঘৰখনৰ সমস্যাবোৰ দিনক দিনে মানে মানে গধুৰ হৈ গৈছে। এনেকৈ হৈ থাকিলেতো এদিন ঘৰখন নাই, মই কিবা এটা কৰিব লাগিব, বুজিছা? বোলা এতিয়া যাওঁ, বোলা, তুমি নেকান্দিবাচোন, হ'ব, বোলা। মোৰ গাত লাগি থকা চেকাবোৰ মই নাইকিয়া কৰিব লাগিব, যাতে মই জীয়াই নাথাকিলেও কোনেও ক'ব নোৱাৰে যে মই মোৰ সমস্যাবোৰৰ পৰা পলাই ফুৰিছিলোঁ। ই যে পৰীক আজি এইখন ঘৰলৈ আহিবলৈ মানা কৰিলোঁ, ধৰি লোৱা এয়া তাৰ আৰম্ভণিহে। আচ্ছা পলা, মই মা খোৱা কথাটো তোমাৰ সন্মতি এতিয়াও নাই নেকি? নহলে তুমি তুমিও যে নহয়, কি কথাবোৰ চিন্তা কৰি থাকা? অর্ধাঙ্গিনী আগবঢ়াইছে আইডিয়া 4G, ডাইনাসো, টিভিএস আপাচি, মেড ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার সাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার। হেল্ল' দেউতা, মই গুনগুন, ক'ত আছে আপুনি? মই তোমালোকৰ ঘৰ পাওঁ পাওঁ হৈছোঁ গুনগুন, কোৱাচোন কিবা ক'বলগীয়া আছে নেকি? নালাগে দেউতা, উভতি আহকচোন আপুনি। কিয়? আচলতে দেউতা, মা বাথৰুমত পৰিল, অলপ ভৰিত দুখ পাইছে, আপুনি আহকচোন। হ'ব দিয়া, ঠিক আছে, মই উভতিছোঁ। আৰু দেউতা, কোৱা, আহোঁতে ৰাস্তাত যদি কেঁচা হালধি পাই লৈ আহিবচোন, বিষত লগালে ভাল পাব। আৰু দেউতা, বেছি স্পীডত আহিব নালাগে। হ'ব দিয়া, তুমি চিন্তা কৰিব নালাগে, মই গৈ পাম, ৰাখিছো। হয়, বাথৰুমত পৰি চে কি যে হ'ব নহয়। তুমিনো দেউতাক কিয় উভতি আহিবলৈ ক'লা? নালাগে মা, মোৰ দেউতা এতিয়া সুস্থ, খবৰটো পিছতকে ল'লেও হ'ব। আৰু মই এখেতকো ফোন কৰিছিলোঁ, ফোনটো চুইচ অফ হৈ আছে, গতিকে দেউতাকে মাতি দিলোঁ। ভাল পাইছেনে মা এতিয়া অকণমান? নাই পোৱা। পাব ৰ'ব, মই না গৰম পানীখিনি লৈ আনাচোন, আৰু নিমখ অকণমান দি আনিবা। চাওঁ বৌ, মোলৈ দিয়ক। নালাগে, মই কৰিম, তুমি ধৰি থাকাচোন। কাবেৰী বাইদেউলৈ ফোন কৰিছিলোঁ, তেওঁ ক'ৰবাত ব্যস্ত আছে, আহিব নোৱাৰে বোলে। নালাগে দিয়া, মই আছোঁ নহয়। ৰ'ব, ভৰিখনত ফ্ৰেকচাৰ হোৱা নাই যেন লাগিছে, অকণমান মুচুকা খাইছে, ভাল হৈ যাব, সেকি দিলে ভাল হৈ যাব, ফুলাটোও কমিব। নিৰ্দোষী ছোৱালী এজনীক এনেকৈ নক'বলগীয়া কথা কিছুমানকৈ কিয় পঠিয়াই দিলেনো আপুনি? কি দুখ কৰিছিলেনো তাই? বিপদে আপদে সেই ছোৱালীজনীয়ে তহঁতৰ সাৰথি, তাইকনো তই? ইচ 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 ইচ, কমখন দুখ পালেনে তাই? ইমান দিনে এইখন ঘৰতেই তাই ডাঙৰ দীঘল হ'ল, মাক দেউতাকতকৈ তহঁতহালকহে বেছি সমীহ কৰি চলে। এনেকৈ নিষ্ঠুৰভাৱে গালি পাৰি আজিৰ পৰা নাহিবি বুলি ক'বলৈ তোৰ অকণো বেয়া নালাগিলেনে? উপায় নাই বাইদেউ, ইমান দিনে বুকুত হাত থৈ
সকলো দায়িত্ব মাকৰ ওপৰত দি সকলো দিশৰ পৰা ঘৰখন ঠিকেই চলি আছে বুলি ভাবিছিলোঁ। কিন্তু এতিয়া জানিলোঁ মোৰ অজ্ঞাতে মোৰ ঘৰখনত বহুতে অসুবিধা লৈছে। এতিয়া আৰু সেইবোৰ চাই থকা নহ'ব। আনৰ কথা শুনি আপুনি তাক কেনেকুৱা ব্যৱহাৰ কৰিব নালাগিছিল। আপুনি ভবাৰ দৰে পৰি তেনেকুৱা ছোৱালী নহয়। এইখন চাৰ্টিফিকেট তুমিয়েই দিছানে? প্ৰভাত, তোৰ হৈছে কি? হেৰ, কোনোবাই কিবা কথা ক'লেই জানিবা, তই তাকো বিশ্বাস কৰিব লাগেনে? আগতে কৰা নাছিলো, কিন্তু এতিয়া মোৰ কাৰো ওপৰতে বিশ্বাস নাই। মোৰ নিজৰ পত্নী, মোৰ ছোৱালীৰ ওপৰতে যেতিয়া বিশ্বাস হেৰাল, তেতিয়া সঁচা কথা ক'বলৈ গ'লে এতিয়া মোৰ ভগৱানৰ ওপৰতো বিশ্বাস নাই। আৰু তহঁতে চিন্তা নকৰিবি, পৰি নোহোৱাকৈ আগতে যেনেকৈ আমাৰ ঘৰখন চলিছিল, এতিয়াও ঠিক তেনেকেই চলিব। প্ৰভাত, তই নিজকে অলপমান সংযত কৰ। ঘটনাটো হ'ল যেতিয়া, এতিয়া সেইটো কথা চিন্তা কৰি একো লাভ নাই। এতিয়া আমি সকলোৱে মিলিজুলি পৰিস্থিতিৰ পৰা কেনেকৈ ৰক্ষা পাব পাৰোঁ তাৰহে চিন্তা কৰিব লাগে। তাকেই কৰি আছোঁ। এতিয়া মোৰ এটাই লক্ষ্য, মোৰ জীৱনৰ কিৰণবোৰ, মোৰ জীৱনত থকা সমস্যাবোৰ মই আঁতৰাব লাগিব। মোৰ গাত লাগি থকা চেকাবোৰ মই নাইকিয়া কৰিব লাগিব, যাতে মই জীয়াই নাথাকিলেও কোনেও ক'ব নোৱাৰে যে মই মোৰ সমস্যাবোৰৰ পৰা পলাই ফুৰিছিলোঁ। সি যে পৰীক আজি এইখন ঘৰলৈ আহিবলৈ মানা কৰিলোঁ, ধৰি লোৱা এয়া তাৰ আৰম্ভণিয়ে। বৌ, মই আপোনাকে বিচাৰি আছিলোঁ, কোনফালে গৈছিলে? এই মাৰ কাপোৰকেইটা ধুই দিলোঁ ৰ'বা। আপুনি? কিন্তু কিয়? কিয় মানে? নহয়, মই কৰিলোহেঁতেন নহয়। নালাগে, মই না, মই ধুলেনো কি হয়? আৰু মোৰ এইবোৰ কাম কৰা অভ্যাস আছেতো। মোৰ মাজনী আৰু মোৰ শাহুমাৰ মাজত মই একো পাৰ্থক্য বিচাৰি নাপাওঁ। দুয়োগৰাকীয়ে মোৰ মা, আৰু মই মোৰ ঘৰৰ মাৰ সকলো কাম যদি জীয়েকজনী হৈ কৰি দিব পাৰোঁ, তেতিয়াহ'লে এইখন ঘৰৰ বোৱাৰী হৈ শাহুমাৰ কামকেইটা কৰি দিব নোৱাৰোনে? আচ্ছা শুনাচোন, মোৰ আৰু অলপ কাম আছে, গৈ কৰি লওঁ, তুমি মাৰ লগতে থাকিবাচোন। ঠিক আছে। পলাশ, এনেকৈ কি কাগজ চাই আছা? আমাৰ নতুন অফিচটো 5 তাৰিখলৈ অপেনিং হ'ব। অফিচিয়েল কাগজ কেইখনমান মোলৈ মেইল কৰি পঠাইছে, এই মাত্ৰ প্ৰিণ্ট আউট উলিয়াই আনিম, কালিলৈ পেপাৰত এড দিব লাগিব। তাৰমানে তুমি অলমষ্ট কামত বিজি হ'লাই? কালিলৈকে তেওঁলোকৰ অফিচৰ মানুহ আহি পাব। সেইবোৰ কৰা বাৰু, তাৰ মাজতে মোক অকণমান সময় দিব পাৰিবাতো? নিশ্চয় পাৰিম। তুমি কথাটো তেনেকৈ সুধিলা যে? নহয়, মানে তোমাৰ ব্যস্ততাটো দেখিহে কৈছোঁ। এইকেইদিনতে এবাৰ ডক্টৰৰ ওচৰৰ পৰা আহিবলগীয়াও আছে। এনি প্ৰব্লেম? প্ৰব্লেম তেনেকুৱা একো নাই, কিন্তু এইটো সময়ত মাজে মাজে ডক্টৰৰ পৰামৰ্শ লৈ থাকিব লাগে, তাতে মোৰ ফাৰ্ষ্ট টাইমটো। নাই, ডক্টৰেতো কৈছেই নেক্সট 3 মাহ চিন্তা কৰিব লগা একো নাই, অৱশ্যে খোৱা বোৱাখিনি ভালকৈ কৰিব লাগিব, ভয় কৰিবলগীয়া তেনেকুৱা বিশেষ একো নাই। খাবলৈহে একো কিবা মন নোযোৱা হৈছে, খালে কিবা। হ'ব দিয়া, তুমি কৈছা যেতিয়া কালিলৈ অলপ সময় উলিয়াব লাগিব। আচ্ছা পলা, কোৱা তোমাৰ মতে আমাৰ কি হ'ব, ল'ৰা নে ছোৱালী? সেইটো মই কেচ কৰা, মোৰ মতে নহয় বুজিছা, ভগৱানে যি দিয়ে মোৰ কোনো আপত্তি নাই, অৱশ্যে তোমাৰ আশাটো পূৰণ হ'লে। ঠিক আছে, প্ৰমাণ হৈ যাওক। অ'কে, মই ৰেডি। তুমি মোৰ আঙুলিত ধৰা, গম পাই যাম কি হ'ব। ধৰা। হা, তুমি এইটো আঙুলিত কিয় ধৰিলা? কিয়, সেইটো আঙুলিত কি ভাবিছিলা? মই এইটো আঙুলিত একো ভাবিয়ে থোৱা নাছিলো, বাকী দুটা আঙুলিতহে। আচ্ছা পলাশ, মই মাক হোৱা কথাটোত তোমাৰ সন্মতি এতিয়াও নাই নেকি? নহ'লে তুমি তুমিও যে নহয়, কি কথাবোৰ চিন্তা কৰি থাকা, মইনো কি জানো, তুমি মোক ধৰিব কৈছা মই ধৰিছোঁ, অবাস্তৱ কথা কিছুমান ভাবি পেলাই তুমি এনে চিন্তা কৰি থাকা কিয়? তুমিও যে নহয়, তোমাক তো মই কৈছোৱে যে মই তোমাক সম্পূৰ্ণ সহযোগ কৰিম, গতিকে মই ভাল নাপাম কিয়? অঁ, অৱশ্যে মই এটা অনুমান কৰিব পাৰোঁ। কি? নাই মানে, মই বজাৰৰ পৰা অনা পুষ্টিকৰ বস্তুবোৰ যদি তুমি নিজে নাখায়, সদায় টেবুলত সজাই থৈ দিয়া, তেনেহ'লে আমাৰ আহিব লগা বেবীটো যে পুষ্টিহীনতাত ভুগিব সেইটো খাটাং, গতিকে এতিয়া তুমি যোৱা, ভালকৈ কিবা এটা খাই লোৱা, যোৱা যোৱা। আচলতে ছোৱালীজনী বেয়া নহয় বাইদেউ। অথনি তাইক মই বৰ বেয়াকৈ ক'লোঁ,
বেচেৰে চাগে মোক বেয়াই পাইছে। এই যে মই ড্ৰিংকছ কৰোঁ, অতীতক পাহৰিবলৈ যত্ন কৰোঁ, হ'ব দে। অথনি গুণগুণে গৰম পানী সেক দিয়াৰ পিছত বহুতখিনি আৰাম পাইছোঁ। গুণগুণ কেনি গ'ল? আপোনাৰ বাথৰুমত থকা কাপোৰকেইটা ধুই মেলি দিছেগৈ। তাইক কিয় সেইবোৰ চুবলৈ দিলি? মইতো নালাগে বুলি কৈছিলোৱেই। মোৰ কথা শুনিলেহে মোক আপোনাৰ লগত থাকিবলৈ কৈ তেওঁ বাহিৰে বাহিৰে সেইবোৰ কাম কৰি ফুৰিছেগৈ। চেহ, একো নহয় দিয়ক, তেওঁ বোলে এইবোৰ কাম কৰাৰ অভ্যাস আছে, ইয়াত কৰিবলৈ নাপালেহে ধৰফৰাই ফুৰে। আচলতে ছোৱালীজনী বেয়া নহয় বাইদেউ। অথনি তাইক মই বৰ বেয়াকৈ ক'লোঁ, বেচেৰে চাগে মোক বেয়াই পাইছে। আপোনালোকে কিভাৱে নাজানো, কিন্তু মই বুক যিকেইদিন পাইছোঁ তাৰ পৰাই কৈছোঁ, বৌয়ে হ'লে কাৰো কথা তেনেকৈ ধৰি নাথাকে। মই বৌৰ মনটো বুজিবলৈ চেষ্টা কৰোঁ নহয়, আপোনালোকৰ কথাবোৰো তেওঁ কোনোদিনেই ধৰি থকা নাই। আচলতে তেওঁ সৰু ডাঙৰ সকলোকে সমানে চাব জানে। বাৰু আপুনি এতিয়া অকণমান শুই থাকক, খোজকাঢ়ি দিলে আকৌ বিষাব, বিষটোও বাঢ়ি যাব পাৰে। মই বাকী কামবোৰত লাগোগৈ। যা। অলপ দেৰি হ'ল। একো নাই, তুমি যেনেকৈ মোক ফোন কৰি মাতিছিলা মই ভয় খাইছিলোঁ। মোৰ তোমাৰ লগত টাইম স্পেণ্ড কৰি ভাল লাগে, সেইকাৰণে মই তোমাক ফোন কৰি মাতি পঠিয়ালোঁ। ময়ো আজিকালি তোমাক লগ পোৱাৰ পাছৰ পৰা অকণমান সহজ হ'ব শিকিছোঁ। এয়া লোৱা তোমাৰ অৰেঞ্জ জুচ। থেংক ইউ। মই পিছে ৱাইন ল'লোঁ। তুমি এইবোৰ খোৱা। জীৱনৰ সমস্যাবোৰ আঁতৰ কৰিবলৈ, মাইণ্ডটো ৰিলেক্স কৰিবলৈ কেতিয়াবা খাওঁ। সমস্যা বুলি ক'লা যে, তোমাৰো কিবা সমস্যা আছে নেকি? কাৰ জীৱনত সমস্যা নাথাকে কোৱাচোন, সকলোৰে সমস্যা বেলেগ বেলেগ, কোনোবা জানো দুখ নোহোৱাকৈ থাকিব পাৰে। মই ড্ৰিংকছ কৰিছোঁ কিন্তু তোমাক জোৰ কৰা নাই। সেইটো বুজি পাইছোঁ, কিন্তু তোমাৰ প্ৰব্লেমটো কি জানিব পাৰোঁনে? নিশ্চয়, এজ এ ফ্ৰেণ্ড তোমাক কোৱাটো মোৰ দায়িত্ব। কম, কিন্তু সময় আহক, সমস্যা বুজিছা, জীৱনটো বৰ বেলেগ, বুজিও নুবুজা, নহ'লেনো আজিলৈকে মই বিয়াৰ কথা নভবাকৈ থাকোঁনে? তাকেইতো, আচলতে তোমাৰ প্ৰব্লেমটো কি? এক কথাত ক'বলৈ গ'লে, সমস্যাবোৰক আওকাণ কৰি মই জীৱনটো এনজয় কৰিবলৈ ট্ৰাই কৰোঁ। এই যে মই ড্ৰিংকছ কৰোঁ, অতীতক পাহৰিবলৈ যত্ন কৰোঁ, আপোনালোক মলয়াই বোলে ভৰিত দুখ পালে। বেছি দুখ পাইছে নেকি? অলপ পাইছে। ক'ত আছে তেখেত? আছে ভিতৰতে, আহক বহকহি, আহক বলা। পিছে গুণগুণ, মলয়াৰ লগত তোমাৰ কেনে লাগিছে? মানে হাজৰিকানী সুধিব খুজিছে, মলয়া বৰ গাঢ়া, সকলোৱে তেখেতৰ লগত কথা ক'বলৈ ভয়েই কৰে। তোমাক কথাৰ প্ৰতি দাবী ধমকি দি নাথাকেতো? নাই, নিদিয়ে। তুমি নক'লেও আমি জানো নহয়, তাই তেনেকুৱাই, কিন্তু অন্তৰখন বৰ ভাল দেই। মই জানো, আজি ছমাহে মই মাক বুজি পাইছোঁ, আৰু আপোনালোকে ভবাৰ দৰে তেখেতে মোক তেনেকুৱা ব্যৱহাৰ কৰা নাই। আৰু তেখেত মোৰ মা, মোৰ কিবা কথাত ভুল হ'লে তেখেতে মোক গালি শপনি পাৰিব পাৰে, তাত মই বেয়া নাপাওঁ নহয়, কাৰণ তেখেতে মোক নিজৰ ছোৱালীৰ নিচিনাকৈ মৰম কৰে। কাবেৰী আৰু মোৰ মাজত একো পাৰ্থক্য নাৰাখে। মা আৰু দেউতাই হৈছে ঘৰখনৰ মুৰব্বী, গতিকে তেওঁলোকেতো আমাক ভাল আদৰ্শই দিব। অ' ৰ'ব, আপোনালোকে মাকহে লগ কৰিব আহিছিলে, মাক ভিতৰতে গৈ মাত লগাব পাৰিব। বলক বলক, ভিতৰলৈ বলক, আহক। কথাটো কিয়? তাকেতো মইও ভাবিছোঁ, কথাটো কি? আজি দেখোন হেনৰে জাত। হয়তো ঘৰখনলৈ এটা পৰিৱৰ্তন অহা নাইনে? মইও সেইটোৱে ভাবিছোঁ, মা যেন সলনি হৈছে। পলাশ, কিবা ভাবিছা?
তাকে ভাবিছোঁ কেইদিনমানৰ পাছত মোৰ অফিচৰ কাম আৰম্ভ হ'ব। তোমাক এনেকৈ অকলে এৰি হ'ব, উপায়তো নাই, এনেকৈ চলিব লাগিব। হয় দেউতা, কওকচোন। তুমি ব্যস্ত আছা নেকি? নাই নাই, এনেই আছোঁ। আচলতে মৃত্যুক ইয়াত এনেকুৱা এটা ঘটনা ঘটি আছে যে অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া 4G, ডাইনাসো, টিভিএস আপাচি, মেড ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, পূজার হাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার।